এতিয়া আমি ক্লাস 6 ৰ 255 পেজ নম্বৰত থকা অনুশীলনী আমি আলোচনা কৰিম। 1 নম্বৰটো দিয়া আছে এখন গণিতৰ কিতাপৰ দাম 45 টকা। তেনে 10খনৰ দাম কিমান হ'ব? সো এখনৰ দাম যদি 45 টকা হয় 10খনৰ দাম আমি কেনেকৈ উলিয়াম? এই 45 ৰ লগত 10টো আমি কি কৰি দিম? পূৰণ কৰি দিম। ঠিক আছে? সো গণিতৰ কিতাপ এখনৰ দাম 45 টকা। আৰু তেনেকুৱা 10খন কিতাপৰ দাম কিমান হ'ব? এই 10খনৰ লগত 45 টকা আমি পূৰণ কৰি দিম। ইমান 450 টকা। 2 নম্বৰটো চোৱা 12খন সাধু কিতাপৰ দাম 300 টকা হলে 3খন সাধু কিতাপৰ দাম কিমান হ'ব? সো ইয়াতে আমাক 12খন সাধু কিতাপৰ দাম দিয়া আছে। 3খনৰ দাম উলিয়াব লাগিলে আমি জানিব লাগিব যে এখন সাধু কিতাপৰ দাম কিমান হ'ব। এখনৰ দাম যদি আমি জানিব লাগে আমি কেনেকৈ উলিয়াম? এই যেটো 12খনৰ দাম আছে এই 12খনৰ দামক 12খন কিতাপেৰে আমি কি কৰি দিম? হৰণ কৰি দিম। হৰণ কৰি দিলে আমি পাই যাম যে এখন সাধু কিতাপৰ দাম কিমান। আৰু এখনৰ দাম আমি যেটো পাও সেই দামটোৰ লগত এই তিনিটো আমি পূৰণ কৰি দিলে পাই যাম যে 3খন সাধু কিতাপৰ দাম কিমান হ'ব। সো আমাক দিয়া আছিল যে 12খন সাধু কিতাপৰ দাম 300 টকা। আৰু আমাক খুদিছিল যে 3খনৰ দাম কিমান। তো প্ৰথমে আমি উলিয়াই লম যে এখন কিতাপৰ দাম কিমান। এখনৰ দাম জানিলেহে আমি 3খনৰ দাম উলিয়াব পাৰিম। ঠিক আছে? গতিকে এখন সাধু কিতাপৰ দাম হ'ব এই যেটো 12খনৰ দাম 300 টকা আছে এই 300 টকাটোক আমি 12খন কিতাপেৰে হৰণ কৰি দিম। তো 12ৰে 300 হৰণ কৰিলে কিমান পাম? 25 টকা। তাৰ মানে আমি গম পালো যে এখন কিতাপৰ দাম 25 টকা। এতিয়া আমি উলিয়াম 3খন সাধু কিতাপৰ দাম। 3খন সাধু কিতাপৰ দাম হ'ব কিমান? 3 পূৰণ 25 টকা। মানে এখনৰ যেটো দাম আছে সেই এখনৰ দামটোৰ লগত 3খন কিতাপ আমি পূৰণ কৰি দিম। কিমান হ'ব? 72 টকা। 3 নম্বৰটো চোৱা 1 ডজন কণীৰ দাম 60 টকা। 1.5 ডজন কণীৰ দাম কিমান হ'ব? সো 1 ডজন মানে কিমানটা? 12টা। গতিকে 12টা কণীৰ দাম যদি 60 টকা হয় 1.5 ডজন হলে কি হ'ব? 1 ডজনত যদি 12 টকা আৰু আধা ডজন মানে আৰু 6টা কিমান হ'ব? 12ৰ লগত 6 যোগ কৰিলে 18টা। তাৰ মানে আমি গম পালো যে 1.5 ডজন মানে কিমান? 18টা কণী। যদি 12টাৰ দাম 60 টকা 18টাৰ দাম আমাক উলিয়াব দিছে। তাৰে কাৰণে আমি আগতে কি কৰিম? আগতে আমি এটা কণীৰ দাম কিমান হ'ব সেইটো উলিয়াই লম। ঠিক আছে? চোৱা 12টা কণীৰ দাম দিয়া আছিল 60 টকা। গতিকে এটা কণীৰ দাম কি হ'ব? এটা কণীৰ দাম কি হ'ব? এই 60 টকাক 12ৰে আমি হৰণ কৰি দিম। 60 টকাক 12ৰে হৰণ কৰিলে আমি এটা কণীৰ দাম পাই যাম কিমান টকা? 5 টকা। ঠিক আছে? এতিয়া আমি উলিয়াম 1.5 ডজন কণীৰ দাম। 1.5 ডজন মানে কি? 1 ডজন মানে হ'ল 12 আৰু আধা ডজন মানে কি? এই 12ৰ আধা। তাৰ মানে 12ৰ আধা কিমান? 6। 12 যোগ 6 18। মানে 1.5 ডজন কণী কিমানটা হ'ব আমাৰ? 18টা কণী। 18টা কণীৰ দাম হ'ব কিমান? এই যেটো এটা কণীৰ দাম এই এটা কণীৰ দামৰ লগত আমি 18টা কণী পূৰণ কৰি দিম। পূৰণ কৰি দিলে আমি পাই যাম কিমান? 90 টকা। 4 নম্বৰটো চোৱা জেল পেনৰ পেকেট এটাত 5টা কলম থাকে। পেকেটটোৰ সৰ্বোচ্চ খুচুৰা মূল্য 30 টকা। দোকানীয়ে 25 টকাত দিয়ে। তেনে 24টা কলমৰ কিনা দাম কিমান হ'ব? এইটো আমি উলিয়াই চাওঁ। চোৱা জেল পেনৰ পেকেটত 5টা কলম থাকে এইটো আমাক প্ৰশ্নটোত দিয়া আছিল। আৰু প্ৰশ্নটোত দিয়া আছিল যে 5টা কলমৰ দাম 25 টকা। আমাক উলিয়াব দিছিল যে 24টা কলমৰ দাম কিমান হ'ব। 24টাৰ উলিয়াবৰ কাৰণে আমি জানিব লাগিব যে এটা কলমৰ দাম কিমান হ'ব। এটা কলমৰ দাম হ'ব কিমান? এই 25ক আমি 5ৰে কি কৰিম? হৰণ কৰি দিম। হৰণ কৰি দিলে 5ৰে 25ক কিমান বাৰ যাব? 5 বাৰ। গতিকে আমি কি গম পালো যে এটা কলমৰ দাম 5 টকা। গতিকে তেনেকুৱা 24টা কলমৰ দাম কিমান হ'ব? এই 24ৰ লগত এই যেটো এটা কলমৰ দাম 5 টকা আছে এইটো আমি পূৰণ কৰি দিম। কিমান হ'ব? 120 টকা। এই 5 নম্বৰটো চোৱা 600 জন মানুহে এটা কাম 40 দিনত কৰিব পাৰে। তেনে 400 জন মানুহে সেই কামটো কিমান দিনত কৰিব পাৰিব?
সো 400 জন মানুহে কিমান দিনত কৰিব পাৰিব সেইটো জনাৰ আগত আমি জানিব লাগিব যে এজন মানুহে কিমান কৰিব পাৰিব কামটো যেতিয়া আমি এজন মানুহে কামটো কিমান দিনত কৰিব সেইটো উলিয়াম তেতিয়া আমি উলিয়াব পাৰিম যে 400 জনে কিমান দিনত কৰিব সো আমাক দিয়া আছিল যে 600 জনে এটা কাম কৰে 40 দিনত গতিকে এজন মানুহে কামটো কৰিব কিমান দিনত এই 600 লগত 40 টো আমি কি কৰি দিম পূৰণ কৰি দিম কিমান হ'ব 24000 হ'ব মানে 24000 দিন লাগিব এতিয়া 400 জন মানুহে কামটো কৰিব কি কৰিম এই যেটো এজন মানুহৰ কাম আছে এইটোক আমি হৰণ কৰিম 400 জন মানুহেৰে হৰণ কৰিলে চোৱা এইটো শূন্য কটা কটি গল ইয়াৰে এইটো শূন্য কটা কটি গল 4 ৰে 24 ক কিমান যাব 6 বাৰ যাব ইয়াতে শূন্য আছে গতিকে ইয়াতে শূন্য কিমান হল 4 ৰে 240 ক 60 বাৰ গল তাৰ মানে 60 দিন লাগিব 400 জন মানুহে